প্রবিশ চকার দেব গোবিন্দ গরুড় ধ্বজ प्रवेश राखी धरा ताले रुति हरिया
বরমালা বিমস্তা প্রভু এই বিশ্ব ব্ৰহ্মাণ্ডৰ সৃষ্টি স্থিতি আৰু প্ৰলয়ৰ আমি গৰাকী ব্ৰহ্ম সত্য জগত মিথ্যা অনন্ত কোটি ব্ৰহ্মাণ্ডৰ আমি স্ৰষ্টা আমাৰ সৃষ্টি যেতিয়াই অধৰ্মই ধৰ্ম আৰু মহাপাপে পুণ্যক গ্ৰাস কৰিবলৈ উদ্যত হয় তেতিয়াই আসুৰী শক্তিক বিনাশ কৰি ধৰ্ম সংস্থাপনৰ উদ্দেশ্যে যুগে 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 আমি ধৰো অৱতাৰ সোণাদেৱী কমলা সুন্দৰী প্রভু এই বিনোদ বিলাস সৃষ্টিৰ ৰহস্যৰ কথা ব্ৰহ্মকুলৰ ষোলবখান সমস্ত জগতক ৰাখিলো মই নিচুদৰত পুনৰ সংসাৰ লীলাৰ মহান উদ্দেশ্যত মোৰেই নাভিৰ পদ্মজাত হল ব্ৰহ্মা প্ৰজাপতি আৰু দেৱী সৃষ্টিৰ কাৰ্যত হল অগ্ৰসৰ অগাধ জলাধি কৰিলে শোষণ কিন্তু অকস্মাতে তল গল সবাৰে আশ্ৰয়স্থল দেৱী বসুন্ধৰা নাজানিলে সৃষ্টি কৰে সৃষ্টিৰ আদিমূল সেইহেতু চিন্তি আছে আমাৰ এই চৰণ সহস্ৰ বৎসৰ প্রভু দেৱী নহব জানো সংসার লীলার শুভারম্ভ নিশ্চয় দেৱী শীঘ্ৰেই হ'ব সংসাৰ লীলাৰ শুভ আৰম্ভণি চক্র পানি তীর গতি গতি ইনারা
চক্ৰ পানী গতিৰ গতি গতি নারায়ণ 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 আজি মোৰ পৰম সৌভাগ্য স্বয়ং বৈকুণ্ঠপতি নারায়ণ জগত আৰাধ্য জননী করুণাময়ী মাতৃলক্ষ্মী দুয়োকে আজি স্বচক্ষে পালো দৰ্শন হে বিশ্ব ব্ৰহ্মাণ্ডৰ গৰাকী হে পৰম করুণাময়ী জগত জননী এনে কিনে নাৰদৰ শত সহস্ৰ প্ৰণিপাত নিবিঘ্নাই কৰিবা গ্ৰহণ ঈশ্বৰ পৰম ব্ৰহ্ম সশ্রীরানন্দ বিগ্রহ অনাদিরুদি গোবিন্দ সর্বকারণ কারণ প্ৰভু তোমাৰ সুমধুৰ হৰিনাম শ্ৰৱণ কৰিবলৈ পাই আমি নিজকে পৰম ধন্য মানিছো নারায়ণ নারায়ণ বাৰু কোৱাচোন দেৱৰী প্রভু এই বৈকুণ্ঠ আগমনৰ উদ্দেশ্য প্রভু উদ্দেশ্য মাত্র দুয়োৰে চৰণ দৰ্শন হে দয়াল তোমাৰ ইচ্ছাত পূৰ্ণ হল আজি মোৰ সেই অভিলাষ কিন্তু কিন্তু বুলি ৰৈ গলা কিয় দেৱৰী প্ৰকাশ কৰা তোমাৰ মনৰ অভিলাষ নারায়ণ প্রভু দেৱৰী অন্তর্যামী তুমি নারায়ণ সৃষ্টি স্থিতি আর প্রলয়ৰ তুমি একমাত্র গৰাকী তথাপিতো এনে কিনে সেৱকক সুধিছা যেতিয়া তেন্তে কওক না প্ৰভু প্ৰভু আজি আজি দুষ্ট দুৰ্জনৰ অত্যাচাৰ অনাচাৰৰ কবলত পৰি ধৰিত্ৰী তলবল কৰিব লাগিছে প্ৰভু হে দয়াৰ সাগৰে করুণা নিধি তুমি এই সকলোবোৰ দেখি শুনি আৰু বুজি কিবা দৰে ধৈৰ্য ধৰি আছা ইয়াৰ এটা উচিত সমাধানৰ উপায় চিন্তা কৰা দয়া দেৱৰী প্ৰভু তাৰ বাবে নকৰিবা চিন্তা নাৰায়ণ কাল প্ৰাপ্ত নহয় মানে দৈত্য একোৱেই নহয় সম্ভৱ নাৰায়ণ নাৰায়ণ সৃষ্টিৰ পাতনিৰে পৰা দুষ্ট দম আৰু সন্তক পালন কৰি ধৰা ধামত থাপিছো ধৰ্ম নাৰায়ণ নাৰায়ণ দেৱৰী প্ৰভু অচিৰে মই অত্যাচাৰীসকলক পতন ঘটাই বসুমতী ভাৰ মই কৰিম লাঘৱ প্ৰভু কিন্তু দেৱৰী এই কাৰ্যত তুমি মোক সহায় কৰি যাব লাগিব আমি নিশ্চয় নিশ্চয় প্ৰভু তোমাৰ লীলা কাৰ্যত সদায় সমভাগী হৈ যাব এনে কি নাৰদ বাৰু প্ৰভু দেৱৰী সম্প্ৰতি দাসে উভয়ৰে শ্ৰী চৰণত সভক্তিৰে জনাই প্ৰণিপাত আপোন কৰ্তব্যত আমি হওঁ অগ্ৰসৰ যোৱা দেৱৰী সন্ত কারণ
সুরেশা বিশ্বধারা গগন সদৃশম মেঘ বর্ণ শুভাঙ্গা লক্ষ্মীকান্তা কমলানয়ন লক্ষ্মীকান্তা কমলানয়ন যোগী বিদ্যানগম্যম वन्दे विष्णु भवभयगणनं सर्वलोके তোমার শরণ ঘেওয়ার গোবিন্দ না জানো একু পাই জিমতে রহিব করুণা করিতে হরিজু আই করিনা নারায়ণ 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 তোমার শরণ ঘেওর গোবিন্দ না জানো একু উপায় জিমতে ঘেওয়া রহিব করুণা করিতে হরি জুয়াই হরি রাম নারায়ণ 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 নারায়ণ। বলা দেবী আমিও যাওঁ নিজ কৰ্তব্যত হওঁ অগ্ৰসৰ বলো প্রভু। হরি
ধীরে ধীরে চলি যাই দেখি আরে ধীরে ধীরে চলি যাই দেখি কেহ হরা এহি মতে পাইলা গোয়া রাম হরি রাম হরি বোলা রাম হরি রাম হরি পুরা এই বিশ্ব ব্ৰহ্মাণ্ডৰ সুৰণ বৰণ গজন আৰু ভৱন এই চাৰিমুঠি জীৱ জগতৰ আমি সৃষ্টিকৰ্তা বিৰিঞ্চি বুলি জানে সৰ্বজনে। ঈশ্বৰৰ ইচ্ছাত আমি যিমানেই কৰ্মজাল কৰিছোঁ ৰচনা, আমাৰ অতৃপ্ত বাসনাৰ মৰীচিকা খেদি অসীম ময়ূৰ প্ৰান্তত হ'ল ধাৱমান। এই জগতৰ তুমি নাৰায়ণ, তোমাৰ কি যে বিচিত্ৰ লীলা। যাওঁ যাওঁ এতিয়া মই নিজ কৰ্তব্যত সংগ্ৰহৰ। হরি ভক্ত নিরত জয় ভক্ত
দাদা, বৈকুণ্ঠৰ পাৰিষদ আমি দুয়োজন, জয় আৰু বিজয়। সঁচা দাদা, যিজনাৰ চৰণ দৰ্শন কৰিবৰ বাবে নাগ নৰ যক্ষ ৰক্ষ সকলোৱে কৰিব লাগে কঠোৰ সাধনা। তেনেহেন দেৱতাৰ চৰণ দৰ্শন আমি দুয়ো নিতে কৰিব পাৰিছো। কোৱাচোন দাদা, আমাৰ সমান ভাগ্যৱান, আমাৰ সমান সৌভাগ্যৱান আছে জানো এই বিশ্ব ব্ৰহ্মাণ্ডত? সঁচা ভাই, আমাৰ সমানে ভাগ্যৱান, আমাৰ সমানে সৌভাগ্যৱান নাই কোনো এই বিশ্ব ব্ৰহ্মাণ্ড। তথাপিও বুলি ৰলা কিয় দাদা? কিয় দেখো আজি তোমাৰ বিষাদিত মন? ভাই বিজয়, দাদা, পৰা নাই বুজিব একোকে, কিয় আজি মন মোৰ হৈছে চঞ্চল? দাদা, কোনোবাই কৈ হও সুদূৰৰ পৰা, দাদা, সাৱধান জয় আৰু বিজয়, শেষ হ'ব তহঁতৰ সুখৰ জৰম। দাদা, হৰি বৈকুণ্ঠৰ নিৱাস ভঞ্জিব লাগিব দুয়ো যন্ত্ৰণা অশেষ। দাদা, মিছাতে নহবা চঞ্চল। দেৱতাৰ আশীৰ্বাদ শিৰ পাতি লৈ লভিছো আশ্ৰয় দুয়ো পৰমাত্মা কৃপাময়ৰ চৰণ ছায়াত। তেনেস্থলত অবাবতে কিয় চিন্তাম্বিত হৈ অমংগলৰ তুমি কৰিছা কামনা? দাদা, কোনোবাই সুমধুৰ হৰিৰ গীত গাই এইফালে আহিব লাগিছে। এয়াই কি নহওক লাগে, নোৱাৰে লভিব হৰিৰ দৰ্শন। অনন্তৰ দণ্ডাময় বিশ্ৰামতে কিবা দৰে বাৰে বাৰে জন্মাও ব্যাঘ্ৰ। হৰি
প্ৰৱেশ কৰিছাই বৈকুণ্ঠপুৰী। ব্ৰহ্মাৰ মানস পুত্ৰ আমি চাৰিজন শ্ৰীহৰিৰ কীৰ্তন কৰি ফুৰো আমি বিশ্ব ব্ৰহ্মাণ্ড। দেখে পাৰিছো চিনিব গদাধাৰী দুয়ো দ্বাৰক্ষী বৈকুণ্ঠপুৰী। সেয়েহে এৰি দিয়া পথ যাওঁ আমি বিষ্ণু আলয়। অনুমতি নাপালে প্ৰভুৰ নোৱাৰো এৰিব পথ ইমান সহজে। তাৰোপৰি এনেহেন উলংগ বেশেৰে কদাপিতো যাব নোৱাৰা প্ৰভুৰ পাখত। ইমান অপমান দাম্ভিক দ্বাৰে বৈষ্ণৱক অপমান কৰি আপোনাৰ নাম কিয় মাতিছে আপুনি? বৈষ্ণৱ দাদা ইহঁত বোলে বৈষ্ণৱ। কোন হেৰ চাৰিসিদ্ধ ব্ৰহ্মাৰ তনয় এনেহেন উলংগ বেশেৰে কোনোদিন অহা নাই ভকত বৈষ্ণৱ হৰিৰ দৰ্শনৰ হেতু। বালকৰ খেলাঘৰ নুহেইটো বিষ্ণুৰ নিবাস। এতিয়াও সসন্মানেৰে জনাও তহঁতক অবিলম্বে স্থান কৰ পৰিত্যাগ। যদি নকৰো তেতিয়া কি কৰিবি দাম্ভিক প্ৰহৰী? অসহ্য বয়সত বালক যদিও অতিকে দুৰন্ত এ বৰ্বৰ দল। যাও হেৰ উলংগ বালক মুহূৰ্ততে এই স্থান কৰ পৰিত্যাগ, নহলে এই গদাৰ আঘাতে জন্মাব ব্যাঘাত। যা যা। নাজানি নুশুনি আমি অপরাধ লগালো বিস্তর। স্তব্ধ হুয়া শান্ত হুয়া হিন্দগণ করিছো কাকুতি। বঞ্চে জানি না
নিজ কর্মর ফলে তার বাবে নকরু আমি অলপু আক্ষেপ কিন্তু এই ভগন প্রভুর সেৱাৰ পৰা আমাক নকৰা যেন বঞ্চিত ঈশ্বর বিষ্ণু যেন থাকে সদামতি এই ভিক্ষাকে আমি মাগিছো নাই উঠা সিদ্ধগণ দুষ্ট মই তোমাসৱৰ ভক্তিৰ কীৰ্তনত তোমালোকক অপমান কৰি পাৰিষদ জয় আৰু বিজয়ে অপৰাধ লগালে বিস্তৰে দৈভিক্তই কৰা অপৰাধৰ বাবে আজি মই নিজেই জগৰীয়া হৈ ক্ষমা ভিক্ষা বিচাৰিছো বিহিলা উচিত দণ্ড দৈদৰি তাৰ বাবে মই নকৰো আক্ষেপ ভক্ত দোষী যদি হয় কোনোজন সিজনাৰ ক্ষমা নাই জানিবা নিশ্চয় নহয় সিদ্ধগণ অভিমানী সেৱকৰ দৰ্প শূন্য হেতু অভিশাপ দিয়ালো মই কৰ্মফল ভোগ কৰি নিষ্কৰ্ম গুণে পুনৰ আহিব বৈকুণ্ঠ কৰি যোৱা সিদ্ধগণ নকৰিবা মনত আক্ষেপ দেৱদিত্য নৰ নাৰীয়ে বিশ্ব ব্ৰহ্মাণ্ডত সকলোৱে অধিকাৰী তুমি তোমাৰ অপাৰ মায়া বুজিব শক্তি নাই প্ৰভু দিয়া প্ৰভু এই আশীৰ্বাদ তোমাৰ চৰণত যেন থাকে ভকতি আমাৰ তথাস্তু মনোবাঞ্ছা পূৰ্ণ হওক
বাৰিষত জয় আৰু বিজয়। প্ৰভু প্রভু আমার হত অপরাধ। নকৰিবা মনত সংশয়, জন্মলভী অসুৰ কুল ত্ৰিভুৱন কৰিবা শাসন। ঐৰি ভাৱে চিন্তা কৰি মোক মুক্তি লাভ কৰিবা সহজে। বৈরী ভাবে চিন্তা করি লভিম মুকুতি আমি তজ প্রসাদত। বোধা নাই প্রভু মহিমা তোমার ভাঙি পাতি কোয়া সকলতে। কি মতে তরিম আমি এই দুষ্কর মায়া। সোণামুৰ ভক্ত দুইজন প্রভু ব্ৰহ্মহা কদাপিও নকৰো লংঘন। এবাৰ কৰি জন্মলভী তিনিবাৰ দেৱদ্ৰোহী বিশ্বদ্ৰোহী ভক্তদ্ৰোহী হৈ শত্ৰু ৰূপে চিন্তা কৰি মোক যেতিয়াই বৈষ্ণৱৰ দুখ আচুৰিবা তেতিয়াই দেখা দিম মই প্ৰতিদ্বন্দ্বী ৰূপে। যোৱা জয় আৰু বিজয় এই বৈকুণ্ঠপুৰীৰ পৰা কাশ্যপৰ ঔৰস প্ৰথমতে জন্ম লোৱা দিতিৰ গৰ্ভত কাশ্যপৰ ঔৰসত প্ৰথমেই জন্ম লোৱা দিতিৰ গৰ্ভত কাশ্যপৰ ঔৰসত প্ৰথমেই জন্ম লোৱা দিতিৰ গৰ্ভত।
দৈত্য মাতা দিদি তুমি আছো পথর ভিক্ষারিণী তোমার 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 দৈত্য দৈত্য পুরো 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 বীরু আর তুমি পথর ভিক্ষারিণী আর আমি দেবতা হরগর অধিকারী ভোগ ভোগর মাঝতে দেবতা মাঝে কোথায় সজীবন আর তুমি পথর ভিক্ষারিণী পঞ্চকল তাহাতর অত হাস্য করে করে মুখ
উপহাস কৰা হওক গগনৰ পৰা কোন কোন জানো জানো কোন মই দিতি কাশ্যপৰ প্ৰিয় পত্নী নাম মোৰ দিতি আছে মোৰ পুত্ৰই নাম হিৰণ্যকশিপ হিৰণ্যাক্ষ পুত্ৰ জয় হিৰণ্যকশিপুৰৰ জয় হিৰণ্যকশিপুৰৰ জয় মহাবীৰগণৰ জয় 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 হৰি বীর ভদ্রিমূল হিরণক্ষ দেবতা স্বর্গর দেবতা পৃথিবীর ক্ষত্রিয় হোমজে মদ গর্বের গর্বিত হই এটিও দানব ওরে উপহার অতিথির গর্ভজাত হই অহংকারী চত্বপর দেবতা হোমজে অনার্য বর বলি হীন বলি নিশ বলি চিরকাল হৃদয় আমার যদি ঘেবিত যোগ্য প্রতিকার রবজানু ওনার গৌরব রবজানু ধরবর শিরপুচ্চ মাতা দিদি হনুমান অস্থির নহবা দাদা অশিরেই জননীর মই অহং হনুমান সত্য
বলি দেব দেব পুরন্দরে রশিসে আপন হাতের তর মরণর বেদি নাগ নর শক্ষ রক্ষ আকাশ পাতাল ধ্বংস ধ্বংস করি সকলোকে ধ্বংস কৰি স্বৰ্গ মধ্য এই বিশাল বিশ্বকে একে নতুন সৃষ্টিৰ মই মেলিম পাতলে সেনাপতি মহারাজ সজোৱা তুৰন্ত তুমি মোৰ বেবুল নামক বাহিনী প্ৰথমতে স্বৰ্গ জয় কৰি ভৰিৰে মুহাৰি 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 অদিতিৰ হেই অখাৰ দৰ্প জন ৰজাৰ জমদণ্ড হতে তুলি লৈ ধ্বংস ধ্বংস কৰি সকলোকে এফালৰ পৰা আৰু দেৱ শূন্যময় কৰিম স্বৰ্গপুৰী ধৈৰ্য দেখিছো বুঢ়া যত আছে এর মহাবীর এই দানৱ কুলত সকলোকে উচ্চ কণ্ঠেৰে নামে জগতত নাই এনে মহাশক্তিবান কৰিব দানৱক বিঘিনি প্ৰদান যদি কোনোবাই অমান্য কৰে আমাৰ আদেশ ব্যৰ্থ হোক শুভ হোক কাকুকেই তুমি নকৰি বিচাৰ ততালিকে প্ৰাণদণ্ডতাক কৰিব প্ৰদান আৰু তেতিয়া বুজিব এই জগতে দৈত্যৰ শক্তি কিমান দেখিছো পৰা অকল হিমনি নহে মহাকাল আজিৰ কৰ্তব্য ইটো অতিকে কঠোৰ কৰে যদি কোনোবাই অমান্য আদেশ অবংশে নিৰ্মূল কৰি দুৰ্বলীৰ দল দেখুৱাব দানৱৰ শক্তি কিমান আছে যত বীৰ মহাবীৰ দানৱ কুলত উচ্চস্বৰে কবা সকলোকে বিশ্ব ধ্বংসৰ মূৰ্তি ধৰি প্ৰত্যেক হেনৈ চলাব লাগিবই যুদ্ধৰ অভিযান এৰো ধৈৰ্য দেখি দৈত্যেশ্বৰ ললুৱে তীক্ষ্ণ পলায়ন সংস্কাৰে মেদিনী কপাই বিশ্ব ধ্বংসময় কৰিম ঘোষণা কপিব দেৱতা নাগ পাতাল সৃষ্টি হব এক মহাপলয় সৃষ্টিৰ দেৱতাৰ দল
নাশ কৰি এফালৰ পৰা কাহিল মমৰাৱতী দানৱৰ বাবে দেৱতা এই দেৱতা পূজনীয় মাতৃদেৱী মোৰ কিবা হেতু তুমি এনে মূৰ্তি কৰিছা ধাৰণ পুত্ৰৰ আগত আহি ভক্ত অখিলৈ আৰক্ত নয়ন দেখো জননী তোমাৰ অভিমান এৰি দিয় মাতৃ দেৱী মোৰ কোৱা শীঘ্ৰে নকৰি পলম আৰায়ুখৰজি হল সমাপন পুৰুষ পুত্ৰহঁত মাতৃ অকপতে হৃদয়ৰ কথা কৈছিলো বহুবাৰ মাতৃ কিন্তু এতিয়াও দেখো তহঁত ভীৰুতাৰ লৈ সৰ্বশক্তি দিলি বিসৰ্জন মাতৃ ভাঙি পতি কোৱা মাতৃ উদ্দেশ্য তোমাৰ নহে যদি হাতৰ অতীত অৱশ্যেই পূৰ্ণ কৰিবি জননীৰ কামনা মনৰ পুনবাৰ কব লাগে যদি শুন হেৰাও অবুধ সন্তান অদিতিৰ পুত্ৰ হও দেৱতা আকাশে বতাহে জয়ধ্বনি কৰিছে সকলে মংগল সুৰুলি ধ্বনি কৰি ৰমণীয়ে মোকেই ভিক্ষাৰিণী বুলি কৰি অসমৰ্থক যদি দৈত্য মাতা নিজেই গৈ ৰঙা দেখম জগতক দৈত্য মাতাৰ শান্ত হোৱাৰ কুশলী অভাৱতে প্ৰজ্ঞাপন হানি নকৰিব তুমি মোক কোনে উতলা এই জননী প্ৰতিহিংসাৰ এটা বদলে ধৰিছে আমাক বুকু ফালি চোৱা যদি আমাৰ এই তীক্ষ্ণ অখিলৈ দেখা পাব হৃদয়ৰ তপ্ত ফলক লিখা আছে এই অভিমানী দেৱতাৰ স্বৰ্ণ সিংহাসন সাগৰ বিশ্বজয় একমাত্ৰ লক্ষ্য হিৰণক্ষ দাদা সজোৱা দানৱৰ বিপুল বাহিনী দাদা জননীয়ে বিচাৰিছ সেই বৈ মাতৃৰ বুকুৰ পূজ্য জননী মোৰ নহবা অস্থিৰা তোমাৰ শক্তিতেই আজি তৃপ্তিমান হৈ প্ৰলয়ৰ ভীষণ সংকাৰ কৰি স্বৰ্গ মধ্য মেদিনী কপাই
ভয়ঙ্কর গদাধারী এই হিরণ্যকবীর যাব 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 মাত্রী প্রথমতেই স্বর্গ অভিমুখে গুণমাত্রী হনি তব উদ্দীপনামণি অন্তরাত্ময়ী লোভিষু প্রেরণা মাতৃদেন পরিহুধর ভাবে গুণমাত্রী আজি মই অকলেই বিশ্বজুৰি প্রলয়ৰ কৰিম ঘোষণা দেবতার তপ্ত রক্ত বুকুর হুনিত পান করিয়াই হিরণ্যকবীরে কৃষ্ণতুর প্রাণময়ী করিম হিতল পুনমাত্রে দিয়া দেখুয়াই কেনি আসে দেবতার ও ভেত্য দ্বার কেনি আসে দেবতার ও ভেত্য দ্বার করিবার ক্ষমাদ যুদ্ধ জয় হই তোমার ভাতৃ হিরণ্যকবীরে উভতি আহিব পারু যেন তোমার সমীপে দাদা হরিষু অখির দাদা ও যেন তুমি বিশ্ব বিজয়ী দাদা বিজয়ী ভব দাদা বিজয়ী ভব বিজয়ী ভব দাদা দেবতা জ্যেষ্ঠ পুত্র সহগৰৰ পৃথিৱীৰ অধীশ্বৰ তুমি না ভাবিবা বিশ্বাসই ইমান সহজ মন স্থিৰ কৰ হৃদয় দৃঢ় কৰ কামতাক পা ভক্তি হিৰণ্যক পাৰে মই আহিলোঁ শকুর তুপনি দিনে নিশয় হৃদয়ত চলিছে কেৱল ভীষণ প্ৰতিক্ষণ ত্ৰিভুৱন জয় কৰি ঘূৰি আহিব যিদিনা বীৰ ভক্তি মোৰ হিৰণ্যক্ষ সেইদিনা কি যে তৃপ্তি পাব জননী মোৰ মহারাজ কি ভাবিছা অকলে অকলে কিবা হেতু ইমান চিন্তিত তুমি স্নেহৰ কয়ত মহারাজ জীবন ভঙ্গি নাই তার একোই চিন্তার কারণ উপহাস নালাগে কৰিব কোৱা বাৰু প্ৰিয়তম কিবা হেতু ভাবিগুনি থাকা তুমি মাজে মাজে অকলে অকলে কয়ত মহারাজ মাতৃভূমে বীর ভক্তি মোর হিরণ্যক্ষ দৌলজি দিক বিজয়র ক্ষেত্রে অহংকারী দেবতার উপর প্রতিশোধ লবর করলে মন্ত্রী আজি অনুমোদিনী প্রায় আর তারে কারণে আজি মন অতিকে চিন্তিত কি কলা মহারাজ বিশ্বজয়ী কামনা আজি দানৱ ৰাজৰ মহারাজ মিনতিৰ জনাও ডাকি বন্ধ কৰা তুমি এই ৰণ অভিযান অধৰ্মৰ এই অভিযান
দানৱৰ বীৰ শ্ৰেষ্ঠ দৈত্য ৰাজনৰ জগতত আনিব পাৰে কুখ্যাতি। রানী মহাৰাজ বন্ধ করে দিও যদি যুদ্ধর অভিযান তুমি ভাবা মতে মহাৰাজ হরি বলে দানবর কুখ্যাতি ধরা। মহাৰাজ অপযোগ কুখ্যাতি জ্ঞানী দানৱৰ যশ গৌৰৱত নিশ্চয় সানিব পাৰে কলংকৰ কালিমা। ভুল মহাৰাজ ভুল রানী ভুল। মহাৰাজ জন্ম লভে যদি কোনোৱে দৈত্যৰ কুলত মহাৰাজ এই দিনৰে পৰতক অনৈক্য ভৰভৰ বুলি দুৰ্দান্ত দানৱ বুলি মহাৰাজ দূৰতে বিদূৰ কৰে সেই স্বাৰ্থপৰ দেৱতা সমাজে। মহাৰাজ তথাপিও মহাৰাজ বন্ধ কৰা তুমি এই ৰণ অভিযান, নতুবা ধ্বংস হব দৈত্যকুল, ধ্বংস হবা তুমি নিজেই দৈত্যেশ্বৰ। রানী মহাৰাজ নালাগে নালাগে শুনাব তুমি মোক ভৱিষ্যত বাণী। বীৰৰ ৰমণী হৈ এনেদৰে কম্পমান তুমি যুদ্ধৰ নামত আগেই নাছিলো জন ইমান দুৰ্বল বুলি দানৱৰ ৰাজৰাজেশ্বৰী। ভুল তুমি নুবুজিবা দানৱ ঈশ্বৰ, বীৰৰ দুহিতাময়ী, বীৰৰ ৰমণী, যুদ্ধৰ নামত হৈ কাহানিও নহকাতৰ। সেই বুলি মহাৰাজ অধৰ্মৰ এই অভিযান কিবা দৰে মই কৰো সমৰ্থন। অত্যাচাৰ উৎকীৰ্ণ লোৱা যদি তুমি মহামন্দ কৰি জানিবা স্বামী ধ্বংস হব দৈত্যকুল, ধ্বংস হবা তুমি নিজেই দৈত্যেশ্বৰ। স্তব্ধ হোৱা কৈয়তো নুশুনাবা তুমি মোক হেৰুৱা বচন। সৃষ্টি হলে ধ্বংস হৈ, জন্ম হলে মৃত্যু হৈ, জানে সকলোৱে অহঘৰ পৃথিৱীৰ অধীশ্বৰ আজি মই হিৰণ্যকশিপু। আজি মোৰ ভয়ত কম্পমান দেৱতা। তথাপিতো মহাৰাজ পুনবাৰ মই ধৰো চৰণত। বন্ধ কৰা তুমি এই ৰণ অভিযান। শুনোৱা দেশ তোমাৰ ভাতৃক আহক কলনি তেওঁ অনৰ্থক যুদ্ধ কৰি শক্তি ক্ষয় কৰাটো নহয় মহাৰাজ জ্ঞানীজনৰ কাম। লোৱা মহাৰাজ ধৰ্মতাত জয়, জননীৰো বাঢ়িব সন্মান। অ মহাৰাজ ধৰ্ম অ মহাৰাজ ধৰ্ম মহাৰাজ ধৰ্মৰ নামত মহাৰাজ হতবাৰ গৰু নুশুনাবৰ মুখ তুমি ধৰ্মৰ মহিমা। শুনি ধৰ্মৰ নাম চলা কলা কৰে মোৰ কাম। শুনি ফুলৰ কণ্ঠ
জল চন্দ্র সূর্য গ্রহ তারা নক্ষত্র মন্ডল বলিব নাকি বাজি ঘুরেইয়া দেখো জয় হরে কবিরর জয় হরে কবিরর জয় মহাবীর গণর স্মরণে বীর ভক্তি মোর হিরণক্ষয় মেদিনী কোপাইয়া কোপাইছে স্বর্গর অভিমুখে জয় হিরণ্যমুখীপুরর জয় হিরণ্যমুখীপুরর জয় দত্তবী হিরণেক্ষর জয় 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 স্মরণে দানবর বিপুল বাহিনী আনন্দত মতলিয়া হই আমারে জয়গণ হরিষে প্রসাদ তুমি আজি এই বিশ্ব ধ্বংসৰে তো নিৰ্বাপিত নহব কদাপি সময়ত চৈক্য দেখা পাবা কিবা হয় পৰিণাম তাৰ স্বামী সময়ত চৈক্য দেখা পাবা কিবা হয় পৰিণাম তাৰ হরিনাম চিন্তা করে ভয় দূর চলে হরিনাম চিন্তা করে কাপুরু অপদার্থ চলে তুমি তো জানা রানী কিহর পাবে মই করিছু এই যুদ্ধর অভিযান অভিহপ্ত জীবনৰ আমৰণি পেলাবৰ বাবে শত্ৰুৰূপে চিন্তা কৰি অনন্ত দেৱক নমই আনিব লাগিব বৈকুণ্ঠৰ গোলক ধামৰ পৰা আৰু সেইবাবেই দেৱদ্ৰোহী বিশ্বদ্ৰোহী জগতত মহাতঙ্কর হরিষু ঘোষণা
ইন্দ্রময় হরগর রচা প্রকৃতির সমস্ত রূপ সম্মিলিত করি বিধাতার অপূর্ব সৃষ্টি এই অমরাবতীপুর মোরেই সাম্রাজ্য। বাসুন দেবগণ, স্বর্গীয় জ্যোতিরে ভরা এই অমরাবতীপুর নুহে জানু দেবতার আপদ সম্পদ। দেবরাজ হসা। কিন্তু দেবরাজ কিয় জানো মন মোৰ আজি অতিকে অশান্ত। দেবরাজ প্ৰজাপতি ব্ৰহ্মাৰ মুখৰ পৰা পাৰিছো জানিব কাশ্যপৰ ৰখত বৈ মাতৃ দ্বিতীয়ে জন্ম দিলে দুটি দৈত্য মহাভয়ংকৰ। দেৱগণ, দেবরাজ আৰু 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 নাম দিলে সিহঁতৰ হিৰণ্যাক্ষ আৰু আৰু হিৰণ্য কশিপু। নাজানো দেৱগণ পুনৰবাৰ কি ঘটে অঘটন। দেবরাজ তার বাবে নেদেখো মই চিন্তার কারণ সময়তে দেখা যাব কিমান শক্তিশালী সেই হিতিৰ নন্দন। দেবরাজ দেবতার যশ গৌরবত দেবপুরী মরিছে দৈত্য সমাজ। দৈত্য মাতা দিদি আজি অনুমাদিনী হয় দেৱৰ অভিচ্ছিন্তি শুক্ৰাচাৰ্য ব্ৰাহ্মণৰ চাপিছে ওচৰ। দেৱগণ, আৰু দেৱৰাজ নিস্বাৰ্থ পূৰণৰ হেতু দেৱগুৰু শুক্ৰাচাৰ্যও দানৱক নানা ভাৱে কুমন্ত্ৰণা দি দিছে উদগনি। এই অতি সত্য কথা দেৱৰাজ। এইখনলৈ দগ্ধ হৈ দৈত্য মাতা দিতি আজি অতিকে নিষ্ঠুৰা। দেৱমাতা অতিথিৰ অহিত চিন্তাই একমাত্ৰ কাম্য জীৱন। যেই কি নহওক লাগে তাৰ বাবে শোষিত নহয় পুৰন্দৰ। দেখা যাব সময়ত ইমান শক্তিশালী সেই নীতিৰ নন্দন। হয় হওক শত শত লক্ষ লক্ষ দৈত্যৰ জনম। নকৰিবা তাৰ বাবে তোমালোকে অলপোৱা শংকা। সৃষ্টি স্থিতি প্ৰলয়ৰ গৰাকী যিজন হয় যদি দেৱতাৰ সহায় লক্ষ লক্ষ দত্ত আহিলেও নোৱাৰে কৰিব একো অনিষ্ট সাধন। অনুমতি দিয়ে যদি এটি কথা কব খুঁজো মই। আনন্দ মনে দিছো অনুমতি ব্যক্ত কৰা তোমাৰ মনৰ অভিলাষ। ভবিষ্যতে চিন্তা কৰি দেৱ সমাজৰ চিন্তা কৰি সমগ্ৰ বিশ্বৰ অমৰাৱতীৰ চৌদিশে নিৰ্মাণ কৰিম এক অভেদ্য দেৱাল। ভিন্ন ভিন্নৰ দেৱতাৰ আলয়সমূহ প্ৰবল মুকুতাৰে নিৰ্ঘাতে মই কৰাম নিৰ্মাণ। ধন্য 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 বিশ্বকৰ্মা, অতমুখে প্ৰশংসা মই কৰিছো তোমাৰ। ভাগ্য বলে পালো তোমাৰ হেন শ্ৰেষ্ঠ শিল্পীয়েই দেৱ সমাজত। তোমাৰ হাতেৰে গঢ়া এই অমৰাৱতীপুৰ চিৰদিন জিলিকি ৰব স্মৃতি চিহ্ন হৈ তোমাৰ এই জয় গান গায়। আৰু দেৱগণ, আজিলৈ সভাই মানুহে ভংগ কৰা হওক। ভাল দেবরাজ।
এ করুণা প্রণাম দেব দেবগণের কল্যাণ দেব দেখি আপনার পদধূলা ভাই ধন্য হলো আজি অমর মন্দরী পাশে দেব রেখে ককসুম দেব রেখে আসছে কিবা নতুন সংবাদ পুরন্দর বাহ দেব রেখে বর্তমান নাই কোনো নতুন সংবাদ কিন্তু কিন্তু কি দেব রেখে কিন্তু ভবিষ্যৎবাণী এটি বুটলি আনিছো মই সুদূর মৰতৰ পৰা দেব রেখে কক দেব রেখে কি ভবিষ্যৎ বাণী বুটলি আনিছে আপুনি মরত